Hello everyone, welcome to Gensila. To ami aji alochona korim Assam HS Tet porikkhatur karone ahomar higher secondary tet porikkhatur karone jekhon paper 1 ase tate apunar 20 mark amar ahomor pora ase ahom related question tat ahibo 20 mark thik ase Assam and its people to tar karone ami je keta man important questions am about Assam okay to bahut beshi important hoy ei video tu je hokole preparation kori ase Assam HS Tet ৰ কাৰণে ভিডিঅটো আপোনালোকে সম্পূৰ্ণ কৈ চাব আৰু আমাৰ Telegram গ্ৰুপৰ লিংক তলৰ ডেসক্রিপচন বক্সত দিয়া আছে যদি আপুনি গ্ৰুপটো জইন হ'ব বিচাৰে লিংকটোত গৈ জইন হ'ব পাৰিব ওকে সো লেটস ষ্টার্ট দ্য ভিডিঅ তো মই কোৱেশ্চন বিলাক অসমীয়াত দি দিছো ঠিক আছে যেহেতু আসাম ৰিলেটেড কোৱেশ্চন হয় তো অসমীয়াত দিলে একো প্ৰবলেম নহব লাগে প্ৰশ্ন প্ৰথমটো আছে কবিতা কোৱাৰ বুলি কাক জনা যায় কবিতাৰ কোৱাৰ বুলি জনা যায় কাক অম্বেশ্বৰ সেতিয়া ফুকন তেখেতক কোৱা হয় কবিতা কোৱাৰ তো এই কোৱেশ্চনখিনি যে যিখিনি ইয়াতে দিয়া আছে তো এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আহা দেখা যায় আসাম আৰ্ট এণ্ড কালচাৰ বা আসাম লিটাৰেচাৰ এইবিলাক ৰিলেটেড কোৱেশ্যন আসাম হিষ্ট্ৰীটো ইম্পৰ্টেণ্ট হয়েই কিন্তু তাৰ লগতে আজিকালি এইখিনিও ইম্পৰ্টেণ্ট হৈ পৰিছে বহুত বেছি প্ৰশ্ন আহে ইয়াৰ পৰা এইকেইটা টপিকৰ পৰা আসাম আৰ্ট এণ্ড কালচাৰ আসাম লিটাৰেচাৰ এইবিলাকৰ ওপৰত আজিকালি বহুত বেছিকৈ কোৱেশ্যন দেখা যায় যিকোনো পৰীক্ষাত ঠিক আছে তো কবিতা কোৱাৰ অম্বেশ্বৰ চেতিয়া ফুকন কৰ্মবীৰ কাক কোৱা হয় এইটো ইজি হয় কৰ্মবীৰ আমাৰ কোৱা হয় নবীন চন্দ্ৰ বৰদলৈ তেখেতক কোৱা হয় কৰ্মবীৰ বুলি ঠিক আছে থন্নী কবি কাক কোৱা হয় থন্নী কবি কোৱা হয় বিনন্দ চন্দ্ৰ বৰুৱা তেখেতক কোৱা হয় থন্নী কবি বিনন্দ চন্দ্ৰ বৰুৱা আৰু যোৱাকালি যিটো টি এইচ এছৰ পৰীক্ষা হৈ গৈছে তাৰে জুনিয়ৰ এছিষ্টেণ্টৰ কুৱেশ্যন পেপাৰখন যিখিনি জি কে পাৰ্ট আছে সম্পূৰ্ণৰূপে চল্ভ কৰি মই ভিডিঅ' আপলোড দিছোঁ যদি আপোনালোকে চোৱা নাই তেনেহ'লে সেইটো ভিডিঅ' চাব যিসকলে পৰীক্ষা দিছে আপোনালোকৰ স্ক'ৰবিলাক গম পাব ঠিক আছে সো নেক্সট আছে লুইট কোৱাৰ বুলি কাক জনা যায় লুইট কোৱাৰ বুলি কোৱা হয় কাক ইম্পৰ্টেণ্ট বহুকেইটা পৰীক্ষাত আহিছে এইটো প্ৰশ্ন তেখেত হৈছে ৰুদ্ৰ বৰুৱাক কোৱা হয় লুইট কোৱাৰ লৌহ মানৱ হিচাপে কোন পৰিচিত লৌহ মানৱ বুলি কাক কোৱা হয় আমাৰ অসমৰ লৌহ মানৱ আইৰণ মেন বিষ্ণুৰাম মেধি আৰু যদি সুধে আইৰণ মেন অফ ইণ্ডিয়া বুলি কাক কোৱা হয় তেখেত কোন হয় চৰ্দাৰ বল্লভ ভাই পেটেল ঠিক আছে সিংহ পুৰুষ লায়ন মেন অফ আসাম কোন হয় লায়ন মেন অফ আসাম হৈছে ৰাধা গোবিন্দ বৰুৱা বিদ্ৰোহী কবি কাক কোৱা হয় বিদ্ৰোহী কবি হৈছে আমাৰ প্ৰসন্নলাল চৌধুৰী তেখেতক কোৱা হয় বিদ্ৰোহী কবি বুলি তেখেত পৰিচিত নিজৰাৰ কবি কোন নিজৰাৰ কবি হৈছে শৈলধৰ ৰাজখোৱা তেখেতক কোৱা হয় নিজৰাৰ কবি ঠিক আছে কবিতা কোঁৱৰ কাক কোৱা হয় তো কবিতা কোঁৱৰ বুলি কোৱা হয় কাক অম্বেশ্বৰ চেতিয়া ফুকন তেখেতক কোৱা হয় কবিতাৰ কোঁৱৰ বুলি তেখেত পৰিচিত কোনগৰাকী ব্যক্তিক জননায়ক বুলি জনা যায় তো জননায়ক হিচাপে কাক জনা যায় জননায়ক হিচাপে পৰিচিত ব্যক্তিগৰাকী হৈছে দেৱেশ্বৰ শৰ্মা ঠিক আছে অতীন্দ্ৰিয়বাদী কাক কোৱা হয় অতীন্দ্ৰিয়বাদী বুলি কাক কোৱা হয় তেখেত হৈছে ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন অতীন্দ্ৰিয়বাদী বুলি কোৱা হয় আমাৰ নলিনীবালা দেৱী তেখেতক কোৱা হয় অতীন্দ্ৰিয়বাদী বুলি তো আৰু লগতে নলিনীবালা দেৱী আমাৰ অসম সাহিত্য সভাৰ সভাপতিত্ব কৰা প্ৰথমগৰাকী মহিলা হৈছে আমাৰ নলিনীবালা দেৱী ঠিক আছে তো আপোনালোকে কমেণ্ট ছেকশ্যনত এইটো কমেণ্ট কৰি ক'ব যে তেখেতে কোনখন অধিৱেশনৰ আমাৰ সভাপতিত্ব কৰিছিলে নলিনীবালা দেৱীয়ে অসম সাহিত্য সভাৰ কোনখন অধিৱেশনত তেখেতে সভাপতিত্ব কৰিছিলে এইটো কমেণ্ট ছেকশ্যনত আপোনালোকে কমেণ্ট কৰি ক'ব ইম্পৰ্টেণ্ট হয় জিকিৰ সম্ৰাট বুলি কাক কোৱা হয় আমাৰ জিকিৰ সম্ৰাট বুলি জনা যায় কাক ৰেকিবুদ্দিন আহমেদক ৰেকিবুদ্দিন আহমেদ তেখেতক কোৱা হয় জিকিৰ সম্ৰাট প্ৰাচ্য পণ্ডিত কাক কোৱা হয় প্ৰাচ্য পণ্ডিত কোৱা হয় কাক কৃষ্ণকান্ত সন্দিকৈ তেখেতক কোৱা হয় প্ৰাচ্য পণ্ডিত খৰিকাজাৰ কবি খৰিকাজাৰ কবি কোৱা হয় কাক ভৱানন্দ ৰাজখোৱা তেখেতক কোৱা হয় খৰিকাজাইৰ কবি বুলি তেখেতক জনা যায় অসম গৌৰৱ নামেৰে পৰিচিত ব্যক্তিগৰাকী কোন তো অসম গৌৰৱ হিচাপে আমাৰ পৰিচিত ব্যক্তিগৰাকী হৈছে কোন হেম বৰুৱা ঠিক আছে যিখিনি কুৱেশ্যন ইয়াতে দিছোঁ গোটেইখিনি ইম্পৰ্টেণ্ট হয় যিকোনো পৰীক্ষাৰ কাৰণে আপোনালোকে চাব পাৰে এণ্ড স্পেচিয়েলি ফৰ আসাম এইচ এছ টেট ঠিক আছে আৰু আসাম জিকে বা আসাম হিষ্ট্ৰী ৰিলেটেড বহুখিনি ভিডিঅ' মই অলৰেডি আপলোড কৰি আহিছোঁ মোৰ চেনেলত যদি আপোনালোকে সেইবোৰ চাব বিচাৰে চাব পাৰে
আসাম জিকে বলে প্লে লিষ্টত গৈ আসাম জিকে মারিলে আপনাদের পাই যাব গোটেখিনি, ঠিক আছে? আর যদি আপনার পরীক্ষার কারণে স্পেশিয়ালি আসাম জিকে বা আসাম হিস্ট্রির উপর ক্লাস লাগে তেনেহলে কমেন্ট সেকশনত কমেন্ট করব, মই তার সেই টপিকর উপর ক্লাস করে আনবলে ট্রাই করিম। ওকে, নেক্সট কোয়েশ্চন, কাঞ্চন বড়ুয়ার প্রকৃত নামটো কি? কোন হয় কাঞ্চন বড়ুয়া? এখন কিতাব যখন আপনাদের সকলে প্রায় পড়িছে, অসীমত যার হেরাল সীমা, ঠিক আছে, সেইখন লিখেছে কোনে? কাঞ্চন বড়ুয়া। তেখেতর প্রকৃত নাম কি? এই ছদ্ম নামহে হয় তেখেতর, ঠিক আছে, কাঞ্চন বড়ুয়া এই ছদ্ম নাম হয়, প্রকৃত নামটো হয়েছে তেখেতর ভুবন মোহন বড়ুয়া। ভেরি ইম্পর্টেন্ট কোয়েশ্চন, শিলভদ্র নামেরে পরিচিত কবিগৰাকী কোন? তো এইটো শিলভদ্র, এই কোয়েশ্চনটো রিসেন্ট নলবাৰী ডিচি অফিস, যেটো ডিচি অফিসের কারণে একটা পরীক্ষা হয়েছিল, তাতো আহিছিলে। শিলভদ্র নামেরে পরিচিত কবিগৰাকী হয়েছে কোন? রেবতী মোহন দত্ত চৌধুরী, তেখেতক কোৱা হয় শিলভদ্র। অষ্টবক্র নামেরে পরিচিত সাহিত্যিকগৰাকীৰ নাম কি? অষ্টবক্র বুলি কাক কোৱা হয়? অষ্টবক্র বুলি কোৱা হয় কাক? কমলাকান্ত ভট্টাচার্যক কোৱা হয় অষ্টবক্র। সুগন্ধি পখিলার কবি কোন হয়? তো সুগন্ধি পখিলার কবিগৰাকী হৈছে আমাৰ কোন? সকলে জানে তেখেতক হীরেন ভট্টাচার্যক কোৱা হয় সুগন্ধি পখিলার কবি। সাহিত্য রত্ন কাক কোৱা হয়? সাহিত্য রত্ন বুলি আমাৰ কাক কোৱা হয়? সাহিত্য রত্ন চন্দ্রধৰ বৰুৱা, চন্দ্রধৰ বৰুৱাক কোৱা হয় সাহিত্য রত্ন, ঠিক আছে। আর তেখেতৰ বিষয়ে ইম্পর্টেন্ট কেইটামান ফেক্টস আছে, যিখন রাউন্ড টেবল কনফারেন্স হৈছিলে, রাউন্ড টেবল কনফারেন্স যিখন হৈছিলে লণ্ডনত, আমাৰ অসমৰ পৰা তেখেতে কি কৰিছে, তেখেতে তাত আমাৰ অসমৰ পৰা অংশগ্ৰহণ কৰা একমাত্র ব্যক্তিগৰাকী হৈছে চন্দ্রধৰ বৰুৱা রাউন্ড টেবল কনফারেন্সত, ঠিক আছে। রাউন্ড টেবল কনফারেন্সত আমাৰ অসমৰ পৰা অংশগ্ৰহণ কৰা একমাত্র ব্যক্তিগৰাকী হৈছে চন্দ্রধৰ বৰুৱা, ঠিক আছে। আৰু লগতে তেখেতে অসম সাহিত্য সভাৰ সভাপতিত্বও কৰিছিলে। আৰু লগতে কি আছিলে তেখেত? তেখেত আছিলে আমাৰ অসম সাহিত্য সভাৰ দ্বিতীয়গৰাকী সভাপতি হয়, ঠিক আছে। যিখন অসম সাহিত্য সভাৰ দ্বিতীয়খন অধিৱেশন হৈছিলে ক'ত হৈছিলে? গোৱালপাৰাত হৈছিলে। কিমান চনত? 1918 চনত। প্ৰথমখন হৈছিলে 1917 চনত শিৱসাগৰ। কোন আছিলে সভাপতি? পদ্মনাথ গোহাঁই বৰুৱা। দ্বিতীয়গৰাকী সভাপতি হৈছে আমাৰ চন্দ্রধৰ বৰুৱা, তেখেতে দ্বিতীয়খন অধিৱেশনত আমাৰ সাহিত্য সভাৰ দ্বিতীয়খন অধিৱেশনত সভাপতিত্ব কৰিছিলে, ঠিক আছে। ইম্পৰ্টেণ্ট হয় এইখিনিও। লগতে আৰু এটা ইম্পৰ্টেণ্ট ফেক্টছ মই ক'বলৈ ৰৈ গৈছিলে, সেইটো আছিলে কি, যিটো আছিলে ৰেৱতী মোহন দত্ত চৌধুৰী, তেখেতৰ বিষয়ে। তেখেত শিলভদ্র নামেরে পরিচিত, আর তেখেতে কি পাইছিলে? সাহিত্য একাডেমি বঁটা পাইছিলে আমার তেখেতে, ঠিক আছে। সাহিত্য একাডেমি বঁটা লাভ করেছিল কিমান চনত? 1994ত তেখেতে সাহিত্য একাডেমি বঁটা লাভ করেছিল কোনখন কিতাবৰ বাবে? মধুপুর বাহাদুর, এখন কিতাবৰ কারণে তেখেতে সাহিত্য একাডেমি বঁটা পাইছিলে 1994 চনত, ঠিক আছে। এইখিনি এইটো ফেক্ট ইম্পর্টেন্ট হয়, মনত রাখি থব। আর কৃষ্ণকান্ত সন্দিকৈ, তেখেতৰ বিষয়ে যিখিনি ইম্পর্টেন্ট ফেক্ট আছে, তেখেতে পদ্মশ্রী আর পদ্মভূষণ দুয়োটা বটাই পাইছে। তো পদ্মশ্রী তেখেতে পাইছিলে কিমান চনত? 1955, আর পদ্মভূষণ পাইছিলে 1967। ওকে, এই দুটাও ইম্পর্টেন্ট হয় পরীক্ষার কারণে। তো ইমানখিনি আছিল আসাম রিলেটেড কোয়েশ্চন, আর নেক্সট মই লৈ আনিম আপোনালোকৰ কাৰণে। কমেন্ট সেকশনত কমেন্ট করে জানাব আপোনালোকে ভিডিওটো কেনে পালে, আৰু যদি এনেকুৱা কোৱেশ্যন লাগে আপোনালোকে কমেণ্ট কৰিব, ঠিক আছে। সো দেটছ অল ফৰ টুডে। ইফ ইউ লাইক দ্য ভিডিঅ' প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব দ্য চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফ আৱাৰ ভিডিঅ'। টিল দেন কিপ লাৰ্ণিং কিপ শ্বেয়াৰিং। জয় হিন্দ।